মৰমৰ শিক্ষাৰ্থীসকল, আমি ইতিমধ্যে অনুশীলনী 2.2 শেষ কৰিলোঁ। আজি আমি অনুশীলনী 2.3 আৰম্ভ কৰাৰ আগতে ভাষিক উপপাদ্যটো ভালকৈ বুজি লওঁ আৰু তাৰপিছত তাৰ এটা ব্যৱহাৰ আমি অনুশীলনীৰ অংকৰ সহায়ত চাম। এতিয়া ভাষিক উপপাদ্য বুলি কওঁতে কিতাপত লিখাই আছে, তোমালোকক মই ইতিমধ্যে লিখিবলৈ দিছিলোঁ। পি এক্স যিকোনো মাত্ৰাৰ বহুপদ, ব্ৰেকেটত দিয়া আছে এক বা ততোধিক, আৰু এ যিকোনো বাস্তৱ সংখ্যা হ'লে এক্স মাইনাছ এৰে পি এক্সক হৰণ কৰিলে ভাগ শেষ হ'ব পি অফ এ। এতিয়া এই গোটেই কথাটো ভালকৈ বুজিবৰ কাৰণে তোমালোকে চোৱা, এক্স মাইনাছ এ এটা বহুপদ যিটোৰে আমি পি এক্সক হৰণ কৰিম। মই হৰণ চিনটো দি পেলাই বুজাই দিম তোমালোকক। এটা হৰণ চিন দিলোঁ, দি পি এক্স এটা ভাজ্য ল'লোঁ যিটো এটা বহুপদ। সেই বহুপদটো যিকোনো মাত্ৰাৰ হ'ব পাৰে, এক বা ততোধিক যিকোনো মাত্ৰাৰ হ'ব পাৰে, ৰৈখিক বহুপদ, দ্বিঘাত বহুপদ, ত্ৰিঘাত বহুপদ হ'ব পাৰে, আৰু তাক এক্স মাইনাছ এৰে এতিয়া হৰণ কৰিম। আৰু যেতিয়া এক্স মাইনাছ এ আন এটা বহুপদেৰে হৰণ কৰিম, তেতিয়া ভাগ শেষ কিমান হ'ব, হৰণ অংকটো নকৰাকৈ আমি কেনেকৈ গম পাম, সেইটো হ'ব ভাগ শেষ উপপাদ্য মতে পি অফ এ। পি অফ এ মানে এইটো ক'ৰ পৰা আহিব, এটো আহিব যিটো বহুপদেৰে আমি পি এক্সক হৰণ কৰিম সেই বহুপদটোৰ শূন্য। এক্স মাইনাছ এ বহুপদটোৰ শূন্য যদি আমি নিৰ্ণয় কৰোঁ, তেতিয়াহ'লে আমি পাম এ। তোমালোকে ভালকৈ কৰি চাব পাৰা, এক্স মাইনাছ এটোক জিৰ' ধৰিলে এক্সৰ মানেই হ'ব, তাৰমানে এক্স মাইনাছ এ বহুপদটোৰ শূন্য হ'ব এ। সেই এটো নি পেলাই যদি পি এক্স বহুপদৰ এক্সৰ ঠাইত বহাই দিওঁ বা চলকৰ ঠাইত বহাই দিওঁ, তেতিয়া আমি সেই বহুপদটো সৰল কৰি যিটো মান পাম সেই মানটোৱেই হ'ব এই হৰণফলটোৰ ভাগশেষ। গতিকে এই ভাগশেষ উপপাদ্যটোৰ মতে আচলতে পি এক্স যিকোনো এটা যদি বহুপদ হয়, তেতিয়াহ'লে সেই বহুপদটোক এক্স মাইনাছ এ বহুপদটোৱে হৰণ কৰিলে আমি হৰণ নকৰাকৈ ক'ব পাৰোঁ যে ভাগ শেষ হ'ব পি অফ এ। পি অফ এটো আহিব এক্স মাইনাছ এৰ শূন্যটো। গতিকে এই ভাগ শেষ উপপাদ্যটো ব্যৱহাৰ কৰি এতিয়া আমি অনুশীলনী আৰম্ভ কৰিম। এতিয়া তোমালোকে চাবা, অনুশীলনী 2.3 প্ৰথম 1 নম্বৰ প্ৰশ্নটোত আমাক এটা বহুপদ দিছে পি এক্স। বহুপদটো কি দিছে, এক্স কিউব প্লাছ 3x² + 3x + 1, এটাই মাত্ৰ বহুপদ দি দিছে দেই প্ৰশ্নটোত। আৰু এই বহুপদটোক বেলেগ বেলেগ বহুপদেৰে হৰণ কৰিলে ভাগ শেষ কিমান হ'ব উলিয়াব দিছে। সেই বেলেগ বেলেগ বহুপদবোৰে বেলেগ বেলেগ কুৱেশ্যন হিচাপে দিছে। তাৰে ভিতৰত মই তোমালোকক 1 নম্বৰটো দেখাইছোঁ কেনেকৈ কৰিব লাগিব। 1 নম্বৰত আমাক কি দিছে, এক্স প্লাছ ওৱান বহুপদ এটা দিছে, যে এক্স প্লাছ ওৱান বহুপদটোৱে আমি যদি পি এক্স বহুপদটোক হৰণ কৰোঁ, তেতিয়াহ'লে হৰণ নকৰাকৈ আমি ভাগ শেষ কিমান কেনেকৈ উলিয়াব পাৰিম এই ভাগ শেষ উপপাদ্যটোৰ সহায়ত। এইমাত্ৰ তোমালোকক মই যিটো বুজাই দিলোঁ, আৰু সেইটো কৰিবৰ কাৰণে আমাৰ মাত্ৰ 2টা ষ্টেপ আমি ইয়াত ব্যৱহাৰ কৰিব লাগিব। 2টা ষ্টেপতে আমাৰ অংকটো ওলাব। প্ৰথম কামটো হ'ব, যিটো বহুপদক হৰণ কৰিব দিছে সেই বহুপদটোক যদি পি এক্স বুলি কৈ দিয়া নাই, তেতিয়াহ'লে আমি কি কৰিম, তেতিয়া তাক পি এক্স বুলি ধৰি ল'ম। যদি পি এক্স বুলি দিয়া নাথাকে, যদি অকল এটা বহুপদ বুলি কয় যে এই বহুপদটোক এক্স প্লাছ ওৱানেৰে হৰণ কৰিলে বুলি যদি প্ৰশ্নটো দিয়ে, তেতিয়া আমি এই ডাঙৰ বহুপদটোক, এইটো দেখিছানে ত্ৰিঘাত বহুপদ, ইয়াৰ সৰ্বোচ্চ ঘাত 3, গতিকে এই বহুপদটোৰ মাত্ৰা 3, তাৰমানে এইটো এটা ত্ৰিঘাত বহুপদ। আগতে এইখিনি কথা আলোচনা কৰা হৈ গৈছে, এই ত্ৰিঘাত বহুপদটো হ'ল ডাঙৰ বহুপদ, এই বহুপদটোক আমি পি এক্স বুলি ধৰিম আৰু এইটো হ'ব ভাজ্য, আৰু এইটোক হৰণ কৰিবলগীয়া বহুপদটো সদায় এই বহুপদটোতকৈ সৰু মাত্ৰাৰ হ'ব। এইটো যিটো আমাক ইয়াত বহুপদ দিছে এইটো হ'ল ৰৈখিক বহুপদ বা একমাত্ৰ। আমি কি কৰিম, আমাৰ ফাৰ্ষ্ট ষ্টেপটো মই কৈছোঁ তোমালোকক, 2টা ষ্টেপত অংকটো হৈ যাব। ফাৰ্ষ্ট ষ্টেপত আমি কৰিব লাগিব, এই যিটো বহুপদেৰে আমি পি এক্সটো হৰণ কৰিম সেই বহুপদটোৰ শূন্য উলিয়াই ল'ব লাগিব। আমি ইয়াৰ আগৰ অনুশীলনীত শূন্য উলিয়াইছিলোঁ বহুপদৰ, হয়নে? গতিকে সেই নিয়মতে আমি এই এক্স প্লাছ ওৱানৰ শূন্য উলিয়াম। আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব, শূন্য উলিয়াবৰ কাৰণে প্ৰথমতে আমি যিটো বহুপদৰ শূন্য উলিয়াম সেই বহুপদটোকেই শূন্য বুলি ধৰি ল'ব লাগিব। এতিয়া এক্স প্লাছ ওৱান ইকুৱেল টু শূন্য বুলি ধৰি ল'লোঁ, ধৰাৰ লগে লগে এক্সৰ মান কিমান হ'ব, এক্সটো বাওঁফালে ৰাখি থ'লে ওৱানটো সোঁফালে লৈ গ'লে এক্সৰ মান হ'ব -1, তাৰমানে এই বহুপদটোৰ এক্স প্লাছ ওৱান বহুপদটোৰ শূন্যৰ মান হ'ব -1, গতিকে -1টো হ'ল এক্স প্লাছ ওৱান বহুপদৰ শূন্য। এতিয়া এই শূন্যটো উলিওৱাৰ পিছৰ ষ্টেপটো, এইটো এটা ফাৰ্ষ্ট ষ্টেপ, আমি এক্স প্লাছ ওৱান বহুপদটোৰ শূন্য উলিয়াব লাগিব। গতিকে মই সোঁফালে শূন্যটো উলিয়াই ল'লোঁ এক্স প্লাছ ওৱান বহুপদৰ, সেই শূন্যটো আনি ইয়াত লিখিলোঁ কি বুলি, যে এক্স প্লাছ ওৱানৰ শূন্য হ'ল -1 বা এক্স প্লাছ ওৱান বহুপদৰ শূন্য হ'ল -1। এইটো হ'ল ফাৰ্ষ্ট ষ্টেপ। ছেকেণ্ড ষ্টেপত কি কৰিব লাগিব চাবা, ছেকেণ্ড ষ্টেপত এই যে ভাগশেষ উপপাদ্যটোত যে আমি পাইছিলোঁ
সেই ভাষিক উপপাদ্যটোত আমি যেটো পি এ পাইছিলোঁ, এতিয়া পি এৰ কনচেপ্টটো ইয়াত চাবা আমি কেনেকৈ ইউজ কৰিম। এই যে বহুপদৰ শূন্যটো পালোঁ, এক্স প্লাছ ওৱান বহুপদৰ শূন্যটো পালোঁ, সেই শূন্যটো ক'ত বহাম? পি এক্সৰ এক্সৰ জেগাত। পি অফ এ বুলি কৈছিলে নাই, এক্স ইয়াত এক্স প্লাছ ওৱান বহুপদটোৰ ঠাইত আমাৰ ভাষিক উপপাদ্যটোত আছিলে এক্স এক্স মাইনাছ এ, তাৰমানে এ ওৱানটো যে এই ওৱানটো আমি এক্স প্লাছ ওৱান বহুপদৰ যিটো ওৱান আছে সেই ওৱানটোৰ পৰা আমি মাইনাছ ওৱান পালোঁ বহুপদটোৰ শূন্য, সেই মাইনাছ ওৱানটো আমি ক'ত পাতিবগৈ লাগিব? এক্সৰ জেগাত, পি এক্সৰ এক্সৰ জেগাত। গতিকে আমি কেনেকৈ লিখিছোঁ চোৱা, এতেকে পি অফ মাইনাছ ওৱান, এই মাইনাছ ওৱানটো ক'ৰ পৰা পালোঁ? এই বহুপদটোৰ শূন্য, সেই মাইনাছ ওৱানটো ইয়াত পাতি দিলোঁ। পাতি দিয়াৰ লগে লগে বাওঁফালে যেতিয়া এক্সৰ জেগাত মাইনাছ ওৱান পাতিলোঁ, সোঁফালৰ প্ৰতিটো চলকৰ ঠাইত আমি মাইনাছ ওৱান পাতিব লাগিব। গতিকে ইয়াত এক্স কিউব আছে, আমি মাইনাছ ওৱান হোল কিউব পাতিলোঁ, থ্ৰী থ্ৰী পাতিলোঁ, ইনটু এক্স স্কুৱেৰ, গতিকে ইনটু মাইনাছ ওৱান স্কুৱেৰ, প্লাছ থ্ৰী এক্স, প্লাছ থ্ৰী ইনটু এক্সৰ ঠাইত মাইনাছ ওৱান, আৰু প্লাছ ওৱান প্লাছ ওৱানে পাতিলোঁ। তাৰমানে এক্সৰ ঠাইত আমি মাইনাছ ওৱান পাতি গ'লোঁ। তাৰপিছত নেক্সট ষ্টেপত কি হ'ব? তেতিয়াহ'লে আগতেও আমি এনেকুৱা অংক কৰিছিলোঁ, শূন্য উলিওৱা অংক একেধৰণেই কৰিব লাগিব। এতিয়া এইখিনি সৰল কৰিলে যিটো মান পাম, সেই মানটোৱে হ'ব আমাৰ হৰণফলটোৰ ভাগশেষ। এতিয়া মাইনাছ ওৱান হোল কিউব মানে যেতিয়া ইয়াত কিউব থাকিব, অযুগ্ম সংখ্যা যেতিয়া ঘাত হিচাপে থাকিব, তেতিয়া ব্ৰেকেটৰ ভিতৰত মাইনাছ থাকিলে উত্তৰটো মাইনাছ হ'ব। এইটো কিউব আছে, গতিকে মাইনাছ ওৱান হোল কিউবৰ মান সদায় মাইনাছ ওৱান হ'ব। তেনেকৈ এইটো মাইনাছ ওৱান হোল স্কুৱেৰ, স্কুৱেৰ বুলি কোৱাৰ লগে লগে দুইটো যুগ্ম, গতিকে এইটো মাইনাছ আছে যদিও, ঘাত যিহেতু বা সূচক যিহেতু দুই আছে, গতিকে মাইনাছ ওৱানটো প্লাছ ওৱান হৈ যাব। আৰু মাইনাছ ওৱান স্কুৱেৰ মানে প্লাছ ওৱান, সেই প্লাছ ওৱানটো তিনিৰ লগত পূৰণ হৈ তিনি, তাৰপিছত প্লাছ থ্ৰী ইনটু মাইনাছ ওৱান, গতিকে এইটো মাইনাছ থ্ৰী, আৰু প্লাছ ওৱান প্লাছ ওৱান, এতিয়া এইকেইটা কটাকটি যাব চোৱা, প্লাছ থ্ৰী মাইনাছ থ্ৰী কটা যাব, মাইনাছ ওৱান প্লাছ ওৱান কটা যাব, আমাৰ আনচাৰটো কি হ'ব? জিৰ'। তাৰমানে পি অফ মাইনাছ ওৱানৰ মান যেতিয়া জিৰ' পালোঁ, তাৰমানে কি? আমাৰ এই বহুপদটোৰে যদি এই বহুপদটো হৰণ কৰোঁ, তেতিয়াহ'লে হৰণ নকৰাকৈ আমি ক'ব পাৰিলোঁ যে সেই হৰণফলটোৰ ভাগশেষ হ'ব শূন্য। এইটোৱে হ'ল ভাগশেষ উপপাদ্যৰ ব্যৱহাৰ। বুজিছেনে? লাষ্টত লিখি দিলোঁ এতেকে ভাগশেষ হ'ব জিৰ', কেতিয়া? যেতিয়া এক্স প্লাছ ওৱানেৰে আমি এই বহুপদটোক হৰণ কৰিম। হৰণ কিন্তু আমি এটাও কৰা নাই, ইয়াত হৰণ অংক নকৰাকৈ আমি গম পালোঁ যে ভাগশেষ কিমান হ'ব, আৰু সেইটো আমাক কোনে দিলে? ভাগশেষ উপপাদ্য। নিশ্চয় তোমালোকে অংকটো বুজি পাইছা আৰু ভাগশেষ উপপাদ্যটো এতিয়া বুজি পাইছা কেনেকৈ ব্যৱহাৰ কৰিব লাগে। ভিডিঅ'টো ইমানতে সামৰিছোঁ, থেংক ইউ।